নমস্কাৰ কি খবৰ আপোনালোকৰ সকলো ভালে আছে নাই আৰু আজি মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমাৰ ডক্সিতৰ মানে মুখত ভাত দিয়া অন্ন প্ৰাশন্ন বুলি কোৱা হয় আৰু তাকেই আপোনালোকৰ আগত অলপ দেখুৱাওঁ বুলি ভাবিছোঁ আৰু এইফালে প্ৰথমে আপোনালোকক দেখুৱাইছোঁ ডক্সিতৰ ফটোখন ইমান বেছি কিউটকৈ ফটোখন বনোৱা হৈছে চাওকচোন আৰু এয়া ফটোশ্বুট কৰিবলৈ সজাই ৰখা হৈছে আৰু এয়া এখন দক্ষিতৰ ফটো ইমান বেছি কিউট ফটোখন মানে একদম কেলেণ্ডাৰ বনাই দিব পাৰি কেলেণ্ডাৰ বা সজাই থ'ব পাৰি ইমান বেছি টিকলুটো মৰম লগা নহয় আৰু তাৰ আজি মুখত ভাত দিয়া পতা হৈছে আৰু এইফালে আগদিনাৰ পৰিৱেশ মই মানে এইটো ভাত খোৱা ঘৰটো হয় আপোনালোকক অলপ দেখুৱাই দিছোঁ ৰাতি আগদিনা ৰাতিৰ পৰিৱেশ এয়া মানুহ দুনুহ কোনো নাই ৰাতি সেয়া মই অকলেই ভিডিঅ' কৰি আছিলোঁ তাৰপাছতে এইটো ভাত খোৱা ঘৰ আৰু এইফালে ওলাই আহিলোঁ এতিয়া ভাত খোৱা ঘৰৰ পৰা আৰু এইফালে এয়া এটা ডক্সিটৰ ফটো আৰু ইয়াতো মানুহ বহিব আৰু এইফালে মাহীয়েকৰ লগত ডক্সিটে মানে গছজোপা চাই আছে আৰু এতিয়া এয়া আপোনালোকক দেখুৱাইছোঁ বাহিৰৰ পৰিৱেশ আৰু ৰাতি জেনেৰেটৰ চলোৱা হ'ব লাইট থাকিব আৰু এইফালে ককাক আৰু আইতাকে চিলিণ্ডাৰ ভিতৰটো ভিতৰলৈ লৈ গৈছে মানে ইমান বেছি কাম আৰু এইফালে আমাৰ ডক্সিত ইমান বেছি কিউট একেৰাহে চাই থাকে আৰু এইখন তাৰ কিউট ফটোখন আৰু এয়া পাছদিনাৰ পৰিৱেশ মানে আজিৰ পৰিৱেশ আজি দক্ষিত ৰাউণ্ড প্ৰাখণ্ড আৰু সেইজনী পেহীয়েক আছিলে দক্ষিতক লৈ অহাজনী আৰু এয়া আমাৰ গাঁৱৰ মানুহ গাঁৱৰ মানুহবিলাক আহিছে মই স্কুলৰ পৰা আহি লগে লগে মানে গা পা ধুই আলে বুলি আহিলোঁ আৰু এইজনী শৰাই লৈ থকাজনী হৈছে আইতাক মানে দক্ষিতৰ আইতাক হয় আৰু ফটোশ্বুট কৰিবলৈ কেমেৰামেনো আহিছে আৰু আলহীবিলাক প্ৰায় ভাত পানী খোৱা হৈ আছে আৰু আকৌ আপোনালোকক বাহিৰৰ পৰিৱেশটো অলপ দেখুৱাই দিলোঁ এয়া দিনৰ পৰিৱেশ তাৰপাছত এতিয়া আকৌ এয়া ইমান সুন্দৰ পৰিৱেশ এইফালে দক্ষিতৰ মা ডিতৰ বাপেকৰ মাহীয়ে কয় আৰু এইফালে ফোনত কথা পাতি থকাটো হৈছে ডক্সিতৰ খুড়া মানে ডক্সিতৰ বাপেকৰ ভায়েক হয় নিজৰ ভায়েক আৰু এইফালে পেহীয়ে পেহীয়েক আৰু পেহীয়ে আইতাৰ লগত ফটো ফটো উঠি আছে মানে সিহঁতে আৰু এইটো আমাৰ পেহীৰ ল'ৰা মানে চোনা আৰু চকীখিনি খালী থকা অৱস্থাতে আমি ফটো মাৰি লৈছোঁ আৰু পাছত মানুহ আহিলেতো ফটো মৰা নহ'ব আৰু এইফালে মই আৰু দুখৰ বিষয় যে মোৰ ইউটিউব চেনেল এটা আছিলে ইমান বেছি ছাক্সেছ হ'ব লগা টাইমতে মানে গুগুল একাউণ্টটো বন্ধ হৈ গ'ল আৰু ঠিক কৰিব পৰা নাই এতিয়ালৈকে মই টুপু চেনেলত মানে ছাবস্ক্ৰাইবাৰ বাঢ়ি মানে মানুহকাই চবলগীয়া আগে আগে মানে গুগল একাউণ্টটো বন্ধ হৈ গ'ল আৰু এইফালে এইজনী মামী হয় ইমান বেছি মৰম কৰে মামীয়ে মামীজনীৰ লগত ভিডিঅ' অলপ তুলি ল'লোঁ আৰু এইফালে এতিয়া আকৌ আপোনালোকক দেখুৱাইছোঁ ইয়াৰ ভাত খোৱাৰ পৰিৱেশটো দেখুৱাইছোঁ ইয়াৰ গাঁৱৰে মানুহবিলাক ভাত খাই আছিলে আৰু আমিও অলপ আগত ভাতটো খাই ল'লোঁ আৰু এইফালে ডক্সিতৰ মাকে ভাত খাই আছিল দেই মানে এয়া ডক্সিতৰ মাক হয় তাই ভাবিছে মই ফটো মাৰি আছোঁ কিন্তু নহয় মই ভিডিঅ'হে কৰি আছিলোঁ আৰু এইফালে তাই মানে চব গুটি বিলাই আছে এইফালে গামোচালৈ অহাজন ডক্সিতৰ দেউতাক মানে দাদা আৰু এইফালে পূৰা ফটোশ্বুটৰ কাম মাহীয়েক ডক্সিতৰ মাহীয়েক শিৱসাগৰৰ পৰা আহিছে ফটোশ্বুটৰ কাম কৰি আছে আৰু ইয়াৰ মাহীয়েক এইজন হৈছে দেউতাক ডক্সিতৰ দেউতাক দাদা আৰু এইফালে বৌ আৰু টেকেলা তেলৰ কাৰণেও এনেকুৱা একেই কাপোৰ অনা হৈছে কিন্তু গৰমত ৰন্ধা বঢ়া কৰা নাই আৰু এইফালে মই এতিয়া ভিতৰলৈ আহিলোঁ আৰু দক্ষিতক মানে চাইছোঁ ইমান বেছি সৰু সৰু মানুহ দেখাই পাইছোঁ ইমান বেছি ভাল পাইছোঁ আজি সদায় ডাঙৰ মানুহখিনিৰ লগতে থাকে ঘৰত আৰু খেলিবলৈ তাৰ কোনো লগ নাই আজি টিকলা টিকলা মানুহ পাই মানে বহুত ভাল পাইছোঁ ইমান মৰম ইমান জাম্পিং তাৰ কৰিছে কি গমেই পোৱা নাই তাৰ যে আজি মুখত ভান্তি আছিলে আকৌ বাহিৰলৈ আহিলো আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰি ৰাখোঁ ধন্যবাদ